নাজিৰাত চিপিয়া বায়ানত মণিপুৰৰ জনতাৰ সৈতে জেকজোৰা সংগতি দিব। মণিপুৰৰ নিৰ্লজ্জ ঘটনাই সমগ্ৰ দেশতে প্ৰতিবাদ প্ৰতিক্ৰিয়া অব্যাহত ৰখাৰ সমান্তৰালভাৱে আজি চিপিয়া আহ্বানত মণিপুৰৰ জনতাৰ সৈতে জেকজোৰা সংগতি দিৱসৰ অংশ হিচাপে নাজিৰা নাট্যমন্ত্ৰী প্ৰাংগণত এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। NFIW নেত্ৰীসকলৰ ওপৰত ৰুজু কৰা গোচৰ শীঘ্ৰে প্ৰত্যাহাৰ কৰা, মণিপুৰৰ বনভূমিত গাঞ্জা খেতি বন্ধ কৰা, মণিপুৰৰ 65,000 একৰ ভূমি গৌতম আদানীক দিব বিচৰা সিদ্ধান্ত বাতিল কৰা, মুখ্যমন্ত্ৰী বীৰেন সিঙে শীঘ্ৰে পদত্যাগ কৰক, অবৈধ অস্ত্ৰধাৰীসকলক শীঘ্ৰে গ্ৰেপ্তাৰ কৰক, ম্যানমাৰৰ পৰা হৈ থকা অনুপ্ৰৱেশ বন্ধ কৰা আদিকে ধৰি বিভিন্ন দাবী উত্থাপন কৰি CPI দলে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। কাৰ্যসূচীত CPI অসম ৰাজ্য পৰিষদৰ সম্পাদক কণ গগৈ, মহিলা পৰিষদৰ নেত্ৰী নমিতা পানীফুকন, ৰবীন সিং আদিকে ধৰি ভালেকেইজনে বক্তব্যৰ প্ৰসংগত মণিপুৰ ঘটনাৰ তীব্ৰ গহীনা দিয়ে আৰু সমস্যা সমাধানৰ দাবী জনায়। ব্যুৰ' ৰিপৰ্ট, পাটকাই টিভি। তেওঁলোকে নিজৰ অস্তিত্ব বৰ্তাই ৰাখিবৰ কাৰণে, নিজৰ জাতীয় সত্তা বৰ্তাই ৰাখিবৰ কাৰণে তেওঁলোকে আচলতে মেইটেই জনগোষ্ঠীয়ে প্ৰধানত তেওঁলোকে জনজাতিকৰণৰ দাবী তুলিছিল। জনজাতিকৰণৰ দাবী তুলি আচলতে এই জনজাতিৰ বৰ্তমানে উৎপতা যি টুকি জনগোষ্ঠী, এই জনগোষ্ঠীসকলে তেওঁলোকৰ কাৰণে অসুবিধা হ'ব বুলি ভাবি আচলতে তেওঁলোকে ইয়াৰ বিৰোধিতা কৰিছে। ইয়াৰ ফলশ্ৰুতিত আচলতে এই ধৰণৰ সংঘাতৰ সৃষ্টি হ'বলৈ বাধ্য হৈছে। যোৱা 3 মে'ৰ পৰা আজি পৰ্যন্ত আমাৰ এই চুবুৰীয়া ৰাজ্য মণিপুৰত মণিপুৰবাসীৰ অৱস্থাৰ যি হৈছে, যি ভয়াৱহ পৰিস্থিতি তাত সৃষ্টি হৈছে, এই ভয়াৱহ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি ভাৰতৰ কমিউনিষ্ট পাৰ্টীয়ে আজি 25 জুলাই দিনটোত সমগ্ৰ দেশজুৰি মণিপুৰবাসী ৰাইজৰ লগত থাকি আমি একাত্মবোধ মানে প্ৰকাশ কৰিছোঁ। আমি সংহতি প্ৰকাশ কৰি আচলতে এই ছলিডাৰিটি মিটিং আমি অনুষ্ঠিত কৰিছোঁ আমি নাজিৰাতো। গতিকে আমি এই ছলিডাৰিটি মিটিঙৰ জৰিয়তে আমি ভাৰত চৰকাৰ আৰু মণিপুৰ চৰকাৰক এই পৰিস্থিতি উপশম ঘটাবৰ কাৰণে বাস্তৱ পদক্ষেপ ল'বলৈ আমি দাবী জনাইছোঁ। আমি প্ৰধানত অবৈধভাৱে মজুত কৰি ৰখা লোকসকলৰ যি অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ কৰি তেওঁলোকক গ্ৰেপ্তাৰ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। আৰু জাতি ধৰ্ম ভাষা বৰ্ণ নিৰ্বিশেষে সকলো জনগণৰ মাজত যাতে এই শান্তি সম্প্ৰীতিৰ এনাজৰীডাল যাতে পুনৰ প্ৰতিষ্ঠা হয় তাৰ কাৰণে আমি সকলো পক্ষকে আমি আহ্বান জনাইছোঁ। আমি ম্যানমাৰৰ পৰা যি অনুপ্ৰৱেশ ঘটি আছে, এই অনুপ্ৰৱেশ বন্ধ কৰিবৰ কাৰণেও আৰ্মিৰ লগতে BSFৰ জৰিয়তে বাস্তৱ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি এই সংহতি দিৱসৰ জৰিয়তে আমি মানে দাবী জনাইছোঁ। লগে লগে ভাৰত চৰকাৰৰ প্ৰধানমন্ত্ৰীৰ বন্ধু গৌতম আদানীক মণিপুৰৰ আচলতে 65,000 একৰ ভূমি এই মাইনিঙৰ ব্যৱসায় কৰিবৰ কাৰণে আৰু অন্যান্য ব্যৱসায় কৰিবৰ কাৰণে এই 65,000 একৰ ভূমি গতাই দিয়াৰ যি সিদ্ধান্ত লৈছে, এই সিদ্ধান্তও আমি বাতিল কৰিবৰ কাৰণে, শীঘ্ৰেই বন্ধ কৰিবৰ কাৰণে আমি এই সংহতি দিৱসৰ জৰিয়তে আমি মানে দাবী জনাইছোঁ। লগে লগে আমি এই সংহতি দিৱসৰ জৰিয়তে দাবী জনাইছোঁ যে বিগত সময়ছোৱাত যোৱা 28 জুন তাৰিখত আমাৰ ভাৰতবৰ্ষৰ যি নেশ্যনেল ফেডাৰেশ্যন ইণ্ডিয়ান উইমেন, যিটো ভাৰতৰ কমিউনিষ্ট পাৰ্টীৰ প্ৰধান মহিলা গণসংগঠন, এই গণসংগঠনৰ সাধাৰণ সম্পাদিকা এনি ৰাজা আৰু ৰাষ্ট্ৰীয় সম্পাদিকা নিশা সিদ্ধুসহ ভালেকেইগৰাকী প্ৰতিনিধিয়ে মণিপুৰ ভ্ৰমণ কৰি 2-3 দিন ভ্ৰমণ কৰি যি বাস্তৱ অৱস্থা দেখিলে, এই বাস্তৱ অৱস্থা দেখাৰ পিছত এই BJP ৰাজ্য চৰকাৰ বীৰেন সিঙৰ চৰকাৰে যে এই পৰিস্থিতি মানে নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে ব্যৰ্থ হোৱাৰ কথাক লৈ যি প্ৰেছ মিট দিছিল, এই প্ৰেছ মিট দিয়াৰ পিছত আচলতে এই বীৰেন সিং চৰকাৰে যি গোচৰ ৰুজু কৰিছে তেওঁলোকৰ ওপৰত, এই গোচৰো আচলতে শীঘ্ৰেই উঠাই ল'বৰ কাৰণেও আমি এই সংহতি দিৱসৰ জৰিয়তে আমি দাবী জনাইছোঁ। আমি পুনৰবাৰ কৈছোঁ যে সকলো পক্ষক কৈছোঁ তেওঁলোকে জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে আচলতে তেওঁলোকৰ মূল সমস্যাবিলাক আলোচনা, সৌহাৰ্দ্যপূৰ্ণ আলোচনাৰ জৰিয়তে তেওঁলোকে সমাধান কৰক, এয়া আমি আশা কৰিছোঁ। আজি সমগ্ৰ বিশ্ববাসীক স্তম্ভিত কৰি তুলিছে আজি মণিপুৰত যি ধৰণৰ হত্যাহিংসা বৰ্বৰ নিৰ্মম মানা ঘটনা সংঘটিত হৈছে, ই আচলতে সভ্য সমাজক, আচলতে আমাৰ মানৱ জাতিৰ সভ্য সমাজক আচলতে স্তম্ভিত কৰি তুলিছে। আমি নিজকে আচলতে শ্ৰেষ্ঠ মানৱ বুলি ক'বলৈ আমি আজি লাজ অনুভৱ কৰিছোঁ। এনেকুৱা ধৰণৰ মহিলাৰ ওপৰত অত্যাচাৰ চলিছে, গতিকে এই অত্যাচাৰ যাতে কোনো কালেই নহওক, কোনো প্ৰান্ততেই যাতে নহওক বিশ্বৰ, এই আশাও আমি ৰাখিছোঁ। সকলো পক্ষক আচলতে আমি মানৱীয়তাৰ দৃষ্টিভংগীয়ে আমি
আমি জিয়াই থাকিব লাগিব, আমাৰ সমস্যাবিলাক উদ্ভৱ হলেও আমি সৌহাৰ্দ্যপূৰ্ণ আলোচনাৰ জৰিয়তে আমি সমাধান কৰিব লাগিব। গতিকে এই কথাখিনিয়ে আমি আজি এই সংহতি দিৱসৰ জৰিয়তে উত্থাপন কৰিছোঁ। ধন্যবাদ। ভৌগোলিকভাৱে যি সীমাবদ্ধ এলেকা তেওঁলোকে ইয়াতে বসতি স্থান কৰিবলৈ নোৱাৰ ফলত এই কম সংখ্যকৰ ভূমি থকা নৈতিক জনগোষ্ঠীৰ কাৰণে কেৱল প্ৰয়োগ কৰাৰ পৰামৰ্শ দিব লাগে এই আহ্বান আমি ৰাখিছো। সদ্য ৰাইজ আমি ইতিমধ্যে বিভিন্ন প্ৰচাৰ মাধ্যম বিভিন্ন বাতৰি কাকতৰ জৰিয়তে প্ৰায় সকলোৱে অনুধাৱন কৰিছো কোনবিলাক কাৰণক লৈ আচলতে মণিপুৰত এই ভয়াবহ পৰিস্থিতিৰ সন্মুখীন হৈছে, যি পৰিস্থিতিয়ে সমগ্ৰ বিশ্ববাসী জনগণক স্তম্ভিত কৰি তুলিছে, যি নিৰ্মম বৰ্গৰ অত্যাচাৰ হত্যাকাণ্ড সংঘটিত হৈছে, তেতিয়াও আচলতে জীৱশ্ৰেষ্ঠ মানৱ জাতিয়ে লৈ ভাৰতৰ কমিউনিষ্ট পাৰ্টিৰ উদ্যোগত শিৱসাগৰ জিলাৰ নাজিৰাৰ এই নাট্য মন্দিৰৰ বিষয়গৃহৰ সন্মুখত যি প্ৰতিবাদী কাৰ্যসূচী হৈছে তাত আমাৰ অসম মহিলা সংঘ এনেকুৱাই বুলি অন্তৰ্ভুক্ত নেশ্যনেল ৱমেন ফেডাৰেশ্যন অফ ইণ্ডিয়াৰ অন্তৰ্ভুক্ত এফিলিয়েশ্যন অসম মহিলা সংঘয়ো আমি পাৰ্টিৰ লগত সহযোগ কৰি এতিয়া সহমত প্ৰকাশ কৰি আমি এই মণিপুৰৰ ঘটনা তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ, কিয়নো আমাৰ বিশ্ববাসীৰ আগত আজি আমি লাজ পাইছোঁ। আমাৰ ভাৰতৰ নাগৰিক হিচাপে আমাৰ ভাৰতবৰ্ষত ইমান এটা জঘন্য ইমান এটা বৰ্পৰ ঘটনা আমাৰ নাৰীৰ ওপৰত ঘটি গ'ল। আমি আশা নকৰোঁ এইবিলাক ঘটনা, যিহেতু ভাৰতবৰ্ষত আমাৰ বিজেপি চৰকাৰে বেটি পঢ়াও বেটি বচাও বুলি এটা শ্লোগান দি গাদীলৈ আহি আজি নাৰী কিয় সুৰক্ষা দিব পৰা নাই, আজি নাৰী কিয় অসুৰক্ষিত, নাৰী কিয় আজি হিংসাৰ জৰ্জৰিত অঞ্চলত মানে বলি হৈছে, তেওঁলোক শিশু বলি হৈছে, নাৰীসকল কিয় বলি হৈছে, এইবোৰ কিয় চৰকাৰে নিৰ্মূল কৰিব পৰা নাই। বিজেপি চৰকাৰে কেৱল সাম্প্ৰদায়িকতাৰ কথা কৈ মানে মহিলাৰ নিৰ্যাতনৰ যিবিলাক ঘটনা সেই ঘটনাবিলাক কিয় তেওঁলোকে আজি উচিত বিচাৰ হোৱা নাই, উচিত আইন প্ৰণয়ন কৰি মহিলাৰ নিৰ্যাতনৰ লগত জড়িত যিবিলাক নিৰ্যাতন কৰা যিবিলাক দোষী সেই দোষীবিলাকক কিয় ফাষ্টট্ৰেক আদালতৰ জৰিয়তে আজি বিচাৰ কৰি আমাক মহিলা সুৰক্ষা দিয়াৰ ব্যৱস্থা কৰিব পৰা নাই। কেৱল মাত্ৰ ধাৰ্মিক সাম্প্ৰদায়িকতা কথা ক'ব, মূল্যবৃদ্ধি হ'ব, সমাজত বিশৃংখলা, এই বিজেপি চৰকাৰে এই কোনো ধৰণৰ সমাজখনৰ শান্তি এটা পৰিৱেশ আনিব পৰা নাই, মহিলা সুৰক্ষা দিব পৰা নাই, কৃষক শ্ৰমিক কোনোৱে আজি আমাৰ সমাজত আজি সুৰক্ষিত নহয়। গতিকে এইবোৰ মানে কথা আমি উপলব্ধি কৰিছোঁ মৰ্মে মৰ্মে, গতিকে সমাজক আমাৰ শান্তি লাগে। বিজেপি চৰকাৰে যদি নোৱাৰে আমাৰ মহিলাক সুৰক্ষা দিব, আমাৰ এই ঘটনাৰ মূৰ পাতি লৈ মণিপুৰৰ ঘটনা মূৰ পাতি লৈ তেওঁলোকে পদত্যাগ কৰক, আমাৰ মহিলাক সুৰক্ষা লাগে।